হেডলাইন্স আগবঢ়াইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম কাছাৰত আৰক্ষীৰ গুলীত তিনিটা মাৰ উগ্ৰপন্থী নিহত কাছাৰৰ ভুৱন পাহাৰত আৰক্ষীৰে উগ্ৰপন্থীৰ প্ৰচণ্ড গুলীয়াগুলী সংঘৰ্ষত অসম আৰক্ষীৰ কেইবাজনো জোৱান আহত নিহত উগ্ৰপন্থী দুটাৰ এটাৰ ঘৰ কাছাৰত আৰু এটাৰ ঘৰ মণিপুৰত গোৱালপাৰাৰ ব্যৱসায়ী হত্যাৰে জড়িত এজনক গ্ৰেপ্তাৰ গোৱালপাৰাৰ আৰক্ষীয়ে নিশা বলদমাৰী চৰৰ পৰা গ্ৰেপ্তাৰ কৰে জাহিদুল নামৰ ডকাইতুক জাহিদুল ইছলাম আছিল ডকাইতৰ দলটোৰ গাড়ী চালক হত্যাকাণ্ডত জড়িত আন কেইটা অভিযুক্তৰ সন্ধানত আৰক্ষীৰ অভিযান অব্যাহত বিরোধী ঐক্যর স্লোগান দিয়া কংগ্রেসে অকলেই খেলিব আগন্তুক উপনির্বাচন রাজীব ভবনত ভূপেন বড়া আর জিতেন্দ্র সিংয়ের নেতৃত্বত এই সিদ্ধান্ত পাঁচ সমষ্টির বাবে ১৩ জনীয়া সম্ভাব্য প্রার্থী তালিকা প্রস্তুত বিহালীত ভূপেন বড়া নিজেই হব কংগ্রেসের প্রার্থী সামগুরী টুকিবুলের পুত্র তানজিল হুসেনক সংস্থাপনের পরিকল্পনা গুৱাহাটী ডিব্ৰুগড়ৰ পিছত এইবাৰ কৃত্ৰিম বানৰ কবলত যোৰহাট চহৰ সোমবাৰে নিশা অহাত ধাৰাষাৰ বৰষুণত কৃত্ৰিম বানত বুৰ গ'ল যোৰহাট চহৰৰ বহু অঞ্চল আজিও উন্নত হোৱা নাই চহৰখনৰ কেইবাটাও অঞ্চলৰ কৃত্ৰিম বান ডিব্ৰুগড়ৰ লাহোৱালত দুৰ্ঘটনাত পতিত কামৰূপ এক্সপ্ৰেছ কপলিং ছিগি বহু দূৰ আগবাঢ়ি গ'ল ৰেলখনৰ ইঞ্জিন সৌভাগ্যক্ৰমে প্ৰাণ ৰক্ষা শ শ যাত্ৰীৰ বাণীপুৰ ৰেল ষ্টেচনৰ পৰা ৰাওনা হৈছিল ৰেলখন বাংলাদেশ সীমান্তত ছিকিমৰ ভূতপূৰ্ব মন্ত্ৰী আৰ চি পৌৰেলৰ মৃতদেহ উদ্ধাৰ ৭ জুলাইৰ পৰা সন্ধানহীন হৈ আছিল ছিকিমৰ এসময়ৰ প্ৰভাৱশালী মন্ত্ৰীগৰাকী নগাঁৱত অব্যাহত চোৰৰ উপদ্ৰৱ ঘৰত গৃহস্থ নথকাৰ সুযোগত আমোলাপট্টিৰ প্ৰশান্ত কুমাৰ বৰাৰ ঘৰত চোৰে চলালে লুটপাট চোৰে লুটি নিলে প্ৰায় ৩ লাখ টকাৰ সোণৰ আ অলংকাৰৰ লগতে নগদ ৮০,০০০ টকা চিকিৎসাৰ বাবে গুৱাহাটীলৈ গৈছিল পৰিয়ালটো তেনে সময়তে চোৰৰ লুটপাট ২৬ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে সক্ৰিয় ৰাজনীতিত যোগ দিয়াৰ ইংগিত খুমটাইৰ বিজেপি বিধায়ক মৃণাল শইকীয়াৰ পুত্ৰ বগলু বাহন শইকীয়াৰ সংবাদমেলত ৰুণজ্যোতি গগৈক প্ৰশংসা কৰি এজেপিত যোগদানৰ ইংগিত ভৱিষ্যতে এজেপিয়ে চৰকাৰ গঠন কৰিব বুলিও আশাবাদী বগলু বাহন ঢিঙত ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস বাঘৰ আতংক প্ৰশাসনে বন্ধ কৰিলে ঢিং চহৰৰ সকলো ব্যৱসায়িক প্ৰতিষ্ঠান ট্ৰেংকুলাইজ কৰিবলৈ যোৱা এজন বনকৰ্মীক আক্ৰমণ বাঘটোৰ কলিয়াবৰৰ বৰঘুলিত বনৰীয়া মহৰ ত্ৰাস জাগিৰোডত স্থাপন হ'বলগীয়া টাটা কোম্পানীৰ অভিলাষী ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ ভূমি হস্তান্তৰ প্ৰক্ৰিয়া সম্পন্ন মৰিগাঁও উপপঞ্জীয়কৰ কাৰ্যালয়ত ৫১৭.২৭ বিঘা মাটি টাটাৰ নামত হ'ল পঞ্জীয়ন মুম্বাইৰ পৰা অহা টাটা কোম্পানীৰ প্ৰতিনিধিৰ উপস্থিতিত সম্পন্ন পঞ্জীয়ন প্ৰক্ৰিয়া অচিৰেই আৰম্ভ হ'ব ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য হেডলাইন্স আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাইছো এটা ব্ৰেকিং নিউজ আৰক্ষীৰ গুলীত নিহত তিনি সন্ত্ৰাসবাদী হয় আৰক্ষীৰ গুলীত কাছাৰত নিহত হয় তিনি মাৰ উগ্ৰপন্থী কাছাৰৰ ভুৱন পাহাৰত প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা অসম আৰক্ষী উগ্ৰপন্থীৰ মাজত ভয়ংকৰ সংঘৰ্ষ আৰক্ষীৰ গুলীত নিহত হয় তিনিটা মাৰ উগ্ৰপন্থী সংঘৰ্ষত আহত অসম আৰক্ষীৰ কেইবাজনো জোৱান নিহত উগ্ৰপন্থী দুটাৰ এটাৰ ঘৰ কাছাৰত আৰু এটাৰ ঘৰ মণিপুৰত সংঘৰ্ষত আহত অসম আৰক্ষীৰ কেইবাজনো জোৱান নিহত উগ্ৰপন্থী তিনিটাৰ মৃতদেহ ৰখা হৈছে শিলচৰ মেডিকেল কলেজ হাস্পাতালৰ মৰ্গত আহত অসম আৰক্ষীৰ জোৱান কেইজনকো চিকিৎসাৰ বাবে ভৰ্তি কৰোৱা হয় শিলচৰ মেডিকেল কলেজ হাস্পাতালত মঙলবাৰেও ধলাইত গ্ৰেপ্তাৰ হৈছিল তিনিটা উগ্ৰপন্থী ধলাইৰ গংগান নগৰত মাৰণাস্ত্ৰসহ গ্ৰেপ্তাৰ হৈছিল উগ্ৰপন্থীকেইটা ধৃত তিনি উগ্ৰপন্থীক লৈ নিশা অসম আৰক্ষীয়ে চলাইছিল অভিযান অভিযানৰ মাজতে পাহাৰৰ পৰা আৰক্ষীলৈ গুলীবৰ্ষণ মাৰ উগ্ৰপন্থীৰ দলৰ প্ৰায় ১ঘণ্টা ধৰি অসম আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত চলে ভয়ংকৰ সংঘৰ্ষ জনাইছো এই মুহূৰ্তৰ ব্ৰেকিং নিউজ এক্সক্লুচিভ দৃশ্য আমি দেখুৱাইছো মাৰণাস্ত্ৰসহ তিনিটা উগ্ৰপন্থীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰক্ষী উগ্ৰপন্থীৰ ভয়ানক সংঘৰ্ষ ১ঘণ্টাজোৰা গুলীয়াগুলীৰ ঘটনা আৰক্ষীৰ গুলীত নিহত হয় তিনিটা মাৰ উগ্ৰপন্থী কাছাৰৰ ভুৱন পাহাৰত প্ৰচণ্ড গুলীয়াগুলীৰ ঘটনা অসম আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত সংঘৰ্ষ আৰু এই সংঘৰ্ষত তিনিটা মাৰ উগ্ৰপন্থী নিহত হৈছে এই সংঘৰ্ষত আহত হৈছে অসম আৰক্ষীৰো কেইবাজনো জোৱান নিহত উগ্ৰপন্থী দুটাৰ এটাৰ ঘৰ কাছাৰত আৰু আন এটাৰ ঘৰ মণিপুৰত বুলি জানিব পৰা হৈছে
আমি অধিক খবৰৰ বাবে সংযুক্ত হৈছো আমাৰ সাংবাদিক আখিৰাণী দাসৰ সৈতে। আখিৰাণী, আমি সবিশেষ জানিব বিচাৰিম এই ঘটনা সন্দৰ্ভত। হয় জয়ন্তদা, আসলতে মঙ্গলবারে নিশা কাছাৰৰ ভুবন পাহাড়ত আৰক্ষী আৰু উগ্রপন্থীৰ মাজত সংঘর্ষ হৈছিল আৰু সেই সংঘর্ষত তিনিজন উপজাতি উগ্রপন্থী নিহত হয়। আসলতে আমি খবৰ প্ৰকাশ কৰিছিলোঁ যে মঙ্গলবারে আবেলি কাছাৰৰ পূব ঢলাই যে আমৰাঘাট কৃষ্ণপুৰ আছে, সেই কৃষ্ণপুৰৰ গঙ্গানগৰৰ পৰা তিনিজন মাৰ উগ্রপন্থীক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু তেওঁলোকৰ লগতে কিন্তু AK-47 বা মাৰণাস্ত্ৰও লৈ লোৱা হৈছিল। আৰু সেই ধৃত যি উগ্ৰপন্থী কেইটা আছিলে, সেই উগ্ৰপন্থীক লৈ নিশা অভিযান চলাবলৈ গৈছিল কাছাৰ আৰক্ষীয়ে। আৰু সেই কাছাৰ আৰক্ষীয়ে যেতিয়া অভিযান চলাবলৈ গৈছিল তেতিয়াই কিন্তু দুয়ো পক্ষৰ মাজতে সংঘৰ্ষ হয়। আৰু সেই সংঘৰ্ষত আচলতে আৰক্ষীয়ে সেই উগ্ৰপন্থীৰ লগত আৰু কোনোবা জড়িত আছেনে নাই বা উগ্ৰপন্থী গোটক বিচাৰি তেওঁলোকে অভিযান চলাবলৈ গৈছিল। আৰু সেই অভিযান চলোৱাৰ সময়তে কিন্তু এঘণ্টা ধৰি আৰক্ষী আৰু উগ্ৰপন্থীৰ মাজত সংঘৰ্ষ হয় আৰু সেই সংঘৰ্ষৰ মাজতে আৰু ইতিমধ্যে এইটোও খবৰ পোৱা গৈছে যে আৰক্ষীও আহত হৈছে কিন্তু তেওঁলোকৰ এতিয়ালৈকে জানিব পৰা গৈছে যে তিনিজন আৰক্ষী আহত হৈছে কিন্তু তেওঁলোকৰ কোনো ধৰণৰ গুলী লগা নাই। কিন্তু তেওঁলোকৰ আৰক্ষীৰ বাহনো ক্ষতিগ্ৰস্ত হৈছে, সেই বাহনত কিন্তু বুলেটৰ চিহ্ন পোৱা গৈছে। আৰু সেই ৰাতি নিশাই সেই যে তিনিজন মৃত উগ্ৰপন্থীক শিলচৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয়। ধন্যবাদ আখিৰাণী। অশোক গোয়েলৰ হত্যাকাণ্ডৰে জড়িত এজনক গ্ৰেপ্তাৰ। গোৱালপাৰা আৰক্ষীৰ জালত জাহিদুল ইছলাম নামৰ ডকাইতটো নিশা গোৱালপাৰাৰ বলদমাৰী চৰৰ পৰা গ্ৰেপ্তাৰ জাহিদুলক। জাহিদুল ইছলাম আছিল ডকাইতৰ দলটোৰ গাড়ী চালক। জাহিদুল ইছলামক গোৱালপাৰা আৰক্ষীৰ জেৰা। হত্যাকাণ্ডত জড়িত আন কেইটা অভিযুক্তৰ সন্ধানতো আৰক্ষীৰ চলি আছে ব্যাপক অভিযান। গোৱালপাৰাৰ কল্যাণপুৰত দেওবাৰে হত্যা কৰিছিল ব্যৱসায়ী অশোক গোৱেলক। দুৰ্বৃত্তই পুত্ৰৰ সন্মুখত গুলিয়াই হত্যা কৰিছিল ব্যৱসায়ী পিতৃক। এল্ট' বাহনত আহিছিল অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলটো। শিৱসাগৰৰ দিচাং ৰজাবাৰীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী দিচাং দলঙত নিশা সংঘটিত হয় এটা ভয়ংকৰ দুৰ্ঘটনা। দলঙৰ ৰেলিং ভাঙি দিচাং নৈত পৰিল 12-চকীয়া এখন ট্ৰাক। নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ ৰেলিং ভাঙি নৈত পৰিল ট্ৰাকখন। কথম্পি প্ৰাণ ৰক্ষা পৰে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনৰ। তিনিচুকীয়াৰ পৰা ৰদ কঢ়িয়াই যোৰহাটলৈ আহি থকা অৱস্থাত সংঘটিত হয় এই দুৰ্ঘটনা। চালক হেণ্ডিমেন দুয়োজন নৈত পৰিছিল যদিও সাঁতুৰি পাৰলৈ উঠিবলৈ সক্ষম হয়। এই দুৰ্ঘটনাত আহত দুয়োজনকে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। বৰ্তমান ট্ৰাকখন নৈৰ পৰা উঠোৱাৰ বাবে চেষ্টা চলাই আছে আৰক্ষী আৰু SDRFৰ দলে। উদ্ধাৰ অভিযান সন্দৰ্ভত আগবঢ়াইছো আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ প্ৰতিবেদন। এই দিচাং দলঙৰ ওপৰত আছো, দিচাং নদীৰ ওপৰত থকা এই দলংখনত মই দেখুৱাইছো দলংখনৰ ৰেলিং ভাগি ইয়াত এখন বৃহৎ আকাৰ ট্ৰাক তলত খহি পৰিছে। তলত পানীৰ তলত বুৰ গৈছে, ৰেলিং ভাঙি তলত পৰে গৈ সেই গাড়ীখন মই জানিব এই মুহূৰ্তলৈকে জানিব পৰা মতে এই ঘটনাত প্ৰথম প্ৰাণ ৰক্ষা পৰিছে চালক আৰু হেণ্ডিমেন। গাড়ীখনে তিনিচুকীয়াৰ পৰা যোৰহাট অভিমুখে লোহাৰ ৰদ কঢ়িয়াই নিছিলে আৰু ইয়াৰ এগৰাকী চালক মুকিবুৰ ৰহমান আৰু হেণ্ডিলমেন দিলদাৰ হুছেইন গুৰুতৰভাৱে আহত হৈছে। তেওঁলোকে নিজেই কথমপি ইয়াত প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হয়। পানীত তেওঁলোকো পৰি গৈছিলে, তাৰপিছত নিজেই উঠি আহিবলৈ সক্ষম হয় আৰু তেওঁলোক বৰ্তমান শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি হৈ আছে। গাড়ীখনৰ নম্বৰ হৈছে AS-06AC-4926। আবিদুৰ ৰহমান নামৰ গাড়ীখনৰ স্বত্বাধিকাৰী হৈছে আবিদুৰ ৰহমান আৰু সেই ট্ৰাকখন ইয়াত মই পুনৰ দেখুৱাইছোঁ ইয়াত ৰেলিং ভাগি দিচাঙৰ বুকুত পৰি গৈছে। ইয়াত এগৰাকী ব্যক্তি আছে যিগৰাকীয়ে ইতিমধ্যে তথ্যখিনি উদ্ধাৰ কৰিছে, মই তেওঁৰ পৰা জানিব বিচাৰিম। দাদা কিমান দূৰ কি গম পাইছে আপুনি? মানে গম পাইছোঁ মানে মইতো ৰাতিপুৱা শুই আছিলোঁ, তো আপোনাৰ আমাৰ পাহাৰ এজনে ফোন কৰিলে যোৰহাটৰ পৰা। তেওঁ ক'লে যে তোমালোকৰ দিচাং দলঙত এখন গাড়ী এক্সিডেণ্ট হৈছে নেকি, তুমি গম পোৱা নেকি? মইতো গম নাপাওঁ। তেওঁ কৈছে কিমান টাইমত? এতিয়া তেওঁ ক'লে যে ৰাতি প্ৰায় 1:30-2 বজামানত এক্সিডেণ্টটো হৈছিলে। তো মই ৰাতিপুৱা উঠি আহি পেলাই দেখোঁ যে হয় গাড়ীখন দলং চলং ভাঙি কেনে গাড়ীখন তলত পৰি আছে। তাৰপৰা মই তেখেতক ফোন কৰোঁ যে কেনেকুৱা কি হয় কথাটো। তেওঁ ক'লে যে আমাৰ মামাৰ গাড়ী হয়, তো তিনিচুকীয়াত আপোনাৰ 12-চকা ট্ৰাক হয়, তিনিচুকীয়াৰ পৰা আপোনাৰ ৰদ লৈ কেনে আহিছিলে যোৰহাট যাবৰ কাৰণে।
তো কি কারণে কেন এক্সিডেন্ট হল নজানো বলে কে আহতে আপনার গাড়ির দলং ভাঙি তলত নদীত পড়ে গেল। তারপর আপনার হ্যান্ডিম্যান আর ড্রাইভারজন যে কিনা উপায় সাঁতুড়ি মেলি বাঁচিলে সাগে কই কলে যে জয়সাগর হসপিটালে নিছিল বলে কে কোয়া মতে আর তারপর এটা বর্তমান যোরহাটত মেডিকেল কলেজ মালিকর নাম আপনার আপনি আবিদুর রহমান। এটা এস ডি আর এফর পার্টি আছে, এস ডি আর এফর পার্টি আছে আর কি হয়েছে ভালকে তদন্ত করা হব, পরবর্তী সময়তে কোবা যাব কি হয়। এতিয়ালকে ইয়াত ট্রাকখন বর্তমান পড়ি আছে বলে কৈছে আৰু অনাগত সময় লক্ষণীয় হব কি ধরনের সেই ট্রাকখন উদ্ধার করব। কিন্তু পুনৰ জনাইছো দুগৰাকী ব্যক্তি চালক আৰু হেণ্ডিলমেন তেওঁলোকে প্ৰথমতেই প্ৰাণ ৰক্ষা কৰি তেওঁ উঠি আহিবলৈ সক্ষম হয় আৰু বৰ্তমান চিকিৎসাধীন হৈছে। নগাঁৱত অব্যাহত চোৰৰ উপদ্ৰৱ। নগাঁও চহৰৰ মাজমজিয়াৰ আমোলাপট্টিত চোৰে চলালে লুটপাট। প্ৰশান্ত কুমাৰ বৰা নামৰ এজন লোকৰ ঘৰৰ পৰা চোৰে লুটি নিলে প্ৰায় 3 লাখ টকাৰ সোণৰ আ অলংকাৰ আৰু নগদ প্ৰায় 80,000 টকা। গৃহস্থ নথকাৰ সুযোগত চোৰে চলালে লুটপাট। চিকিৎসাৰ বাবে পৰিয়ালটো গুৱাহাটীলৈ যোৱাৰ সময়তে চোৰে চলালে এই উপদ্ৰৱ। ঘটনা সন্দৰ্ভত নগাঁও থানাত ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি নগাঁৱৰ বিভিন্ন প্ৰান্তত বৃদ্ধি পাইছে চোৰৰ উপদ্ৰৱ। পৰহি গৈছোঁ, কালি ৰাতিটো আছোঁ, আজি আমি ঠিক 6:30 আহি কিন্তু গেটৰ তলা বন্ধ আছে। আমি গেটৰ তলা খুলি সোমাইছোঁ কিন্তু সোমাই পেলাই দেখিছোঁ যে একো নাই আৰু ঘৰটো ফাল ফাল হৈ আছে। সব বস্তু বহুত নিছে, প্ৰায় 8,000 টকা গহনা নিছে, প্ৰায় 3 লাখমান টকা গৈছে আৰু য'ত যি আছে মানে পইণ্টছ আছিলে ফোনৰ সেয়া নিছে। এতিয়া চালেহে গম পাম দেই এইখিনি বস্তু দেখা নাই, ঘৰত কোনো নাই, আমি দুজনেই থাকোঁ। আমি 6:30 আহিছোঁ কিন্তু গেটৰ তলা খুলি সোমাই আহিছোঁ। কি কি নিছে মানে এইখিনি দেখাত এইখিনি আৰু এটা চালে গম পাম। আমি গহনা কিমান টকা হ'ব? প্ৰায় 3 লাখমান। ফ্ৰিজটো দুফাল কৰি থৈ গৈছে, বহুত অনিষ্ট কৰি থৈ গৈছে আৰু কি কত কি। এতিয়া আমি কিমান টকা ধাৰণা কিমান টকা লৈ গৈছো ডিব্ৰুগড়ৰ লাহোৱালত নিশা দুৰ্ঘটনাত পতিত কামৰূপ এক্সপ্ৰেছ। চলন্ত অৱস্থাতে কপলিং ছিগি বহুদূৰ আগবাঢ়ি গ'ল ৰেলখনৰ ইঞ্জিন। ইঞ্জিনৰ পৰা বিচ্ছিন্ন হৈ ট্ৰেকতে ৰৈ থাকিল ডবাসমূহ। ডিব্ৰুগড়ৰ পৰা লালগড় অভিমুখী আছিল কামৰূপ এক্সপ্ৰেছ। বাণীপুৰ ৰেল ষ্টেচনৰ পৰা ৰাওনা হোৱাৰ সময়তে কপলিং ছিগি ইঞ্জিনৰ পৰা বিচ্ছিন্ন হৈ পৰে ডবাসমূহ, যাৰ ফলত কোনো বিঘিনি নোহোৱাকৈ ৰক্ষা পৰিল শ শ যাত্ৰী। ইঞ্জিনৰ কপলিং ছিগাৰ ফলত আতংকিত হৈ পৰে যাত্ৰীসকল। জিম্বাবুৱেৰ বিৰুদ্ধে তথা উত্তেজনাময় পৰিস্থিতিয়ে বিৰাজ কৰে। উল্লেখযোগ্য যে একেটা ট্ৰেকতে যাবলগীয়া আছিল ৰাজধানী এক্সপ্ৰেছ। অৱশ্যে কিছু সময় পিছতে পুনৰ ইঞ্জিনটো উভতি আহি কপলিং মেৰামতি কৰাৰ ফলত ডবাকেইটা লৈ পুনৰ গন্তব্য স্থানলৈ ৰাওনা হ'ল ৰেলখন। ট্ৰেইনৰ ইঞ্জিন কৈছে লাহোৱাল পালে আৰু ইঞ্জিন ইয়াত কৈছে চালকত থাকিবলগীয়া হৈছে, ইমান যান বাহন আছে। তো ট্ৰেইনখন অলপ চাই চিতি অলপ যাব লাগে, বহুত স্পীডত আছিলে ট্ৰেইনখন। ট্ৰেইনখন স্পীডত থকাৰ ভিতৰত যিটো হিচাপত ফ'ল' কৰিছে আমিতো ভাবিছোঁ কিবা হৈ গৈছে। একদম ভাল পানীপুৰৰ পৰা আহিছে ট্ৰেইনখন আৰু হৰণো নেমাৰে।
কৃত্রিম বানর পিছতে এতিয়া অধিক বিধ্বস্ত হয়ে পড়েছে গুয়াহাটী মহানগরীর প্রায়বোর বাটপথ। পথর মাজত সৃষ্টি হয়েছে প্রকাণ্ড প্রকাণ্ড গাঁতর। গুয়াহাটির প্রায়বোর পথ উপপথত এতিয়া জরাজীর্ণ অবস্থা। পানি ভরি থাকার বাবে ধরিব নোয়ারি গাঁত সমূহ, যার বাবে যে কোনো মুহূর্তত সংঘটিত হব পারে দুর্ঘটনা। ইয়ারোপরি গুয়াহাটিত অপরিকল্পিতভাবে চলি থাকা নির্মাণ কার্যসমূহের বাবেও অধিক ভয়ঙ্কর হয়ে উঠিছে পরিস্থিতি। মরণত হরণ দি মহানগরবাসী অব্যাহত রাখবলিয়া হয়েছে যাতায়াত, কিন্তু ইমানৰ পিছতো কাণসাৰ নাই মহানগৰ প্ৰশাসন তথা জি এম চিৰ। কলিয়াবৰত অব্যাহত আছে ঢেকীয়া পটীয়া বাঘৰ আতংক। সোণাৰী কামাখ্যা গাঁৱত ইতিমধ্যে ছটা গৰু নিধন কৰিছে বাঘে। বানৰ কবলত পৰা কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত আহি কামাখ্যা সংৰক্ষিত বনাঞ্চলত আশ্ৰয় গ্ৰহণ কৰিছে কেইবাটাও বাঘে। ইতিমধ্যে কলিয়াবৰ চাহ বাগিচাৰ ভিন্ন স্থানত শিলঘাট বনখণ্ডৰ বনকৰ্মীৰ দলে পহৰা দি বাঘৰ গতিবিধি নিৰীক্ষণ কৰি আছে। বাঘৰ সন্ধানৰ বাবে কলিয়াবৰ চাহ বাগিচাত কেমেৰা স্থাপন কৰিছে বন বিভাগে। কামাখ্যা গাঁৱৰ এজন লোকৰ চিত্ৰনলা খেতিত কেইবাবাৰো প্ৰত্যক্ষ কৰিছে বাঘৰ বিচৰণ। চিত্ৰনলা খেতিত পুখুৰীত পানী খাবলৈ প্ৰায়ে আহে তিনিটাকৈ ঢেকীয়া পটীয়া বাঘ, যাৰ বাবে এতিয়া আতংকিত হৈ পৰিছে অঞ্চলটোৰ ৰাইজ। ইফালে বাঘৰ মুক্ত বিচৰণৰ বাবে কলিয়াবৰ চাহ বাগিচাৰ মাজেদি যোৱা কামাখ্যা গাঁৱৰ পৰা শিলঘাটৰ কামাখ্যা দেৱালয় সংযোগী পথটোত নিষেধাজ্ঞা জাৰি কৰিছে কলিয়াবৰ মহকুমা প্ৰশাসনে। বিয়লি 4 বজাৰ পৰা পুৱা 9 বজালৈকে এই পথেৰে যাতায়াত কৰাত নিষেধাজ্ঞা জাৰি কলিয়াবৰ মহকুমা প্ৰশাসনৰ। পথটোত আৰক্ষী আৰু বন বিভাগৰ লোক মোতায়েন কৰাৰ দাবী তুলিছে অঞ্চলবাসীয়ে। আগবঢ়াম কলিয়াবৰৰ পৰা আমাৰ সাংবাদিক দিবাকৰ দাসৰ বিশেষ প্ৰতিবেদন। কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ধান, আৰু যিহেতু বন বিভাগে জনাইছে যে তিনিটাকৈ ঢেকীয়াপতীয়া বাঘে বিভিন্ন স্থানত তেওঁ বিচৰণ কৰি আছে, আৰু তাৰ সমান্তৰালকৈ চাহ বাগিচাৰ দাঁতিকাষৰীয়া কামাখ্যা সোণাৰী গাঁও এই অঞ্চলটোত বিচৰণ কৰিছে আৰু বহুতৰ পশুধন নিধন কৰিছে, গৰু ছাগলী নিধন কৰিছে। আৰু ইতিমধ্যে প্ৰায় 6-7টা গৰু ছাগলী ইতিমধ্যে নিধন কৰিছে এই বাগানত চৰি বিচৰণ কৰি থকা বাঘকেইটাই। আৰু মই পৰিৱেশ দেখুৱাম, এইটো হ'ল কামাখ্যা গাঁৱৰ প্ৰশান্ত পাঠক নামৰ লোকজনৰ এটা হোলা, য'ত তেওঁ চিত্ৰনলা খেতি কৰে, বা এই হোলাৰ তিনিটা কেইবাটাও পুখুৰী আছে। এই পুখুৰীতে কিন্তু বাঘ আহে মাজে সময়ে পানী খাবলৈ আহে, এই স্থানত বিচৰণ কৰে। ইয়াৰ পৰাও ইতিমধ্যে ছাগলী টানি নিয়া বুলি ইয়াৰ স্থানীয় ৰাইজে আমাক জনাইছে, ছাগলী চিকাৰ কৰিছে এই স্থানত। আৰু বাঘ এতিয়াও এই কামাখ্যা গাঁৱৰ সমীপৱৰ্তী যি বাগান আছে, 14 নম্বৰ বাগান কলিয়াবৰ চাহ বাগিচা, এই অঞ্চলত বিচৰণ কৰি আছে। বন বিভাগেও কিন্তু চেন্সৰ কেমেৰা স্থাপন কৰিছে বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে, কিন্তু এতিয়ালৈকে তেওঁলোকৰ কেমেৰাত বাঘৰ ফটো উঠা নাই বা তেওঁলোকে বাঘৰ ফটো সংগ্ৰহ কৰিব পৰা নাই সেই কেমেৰাৰ জৰিয়তে। কিন্তু এতিয়াও কিন্তু বাঘৰ আতংক মাৰ যোৱা নাই। ইয়াত যিখন মই বাগিচাৰ কথা কৈছোঁ, এই চিত্ৰনলা বাগিচাখন, তেওঁ সেই বাগিচাৰ গৰাকী আছে, আমি তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। যিহেতু ইয়াত বাঘ আছে বুলি সকলোৱে গম পাইছে, কেতিয়া আহিছিল বাঘ আপোনাৰ ইয়ালৈ? 1 সপ্তাহমানৰ পৰা ইয়াত বাঘকেইটা দেখা গৈছে, আজি দেখা নাই অৱশ্যে। এই তিনিটা বাঘে ইয়াতেই আহি পায় পানী খায় বা এনেকুৱা থাকে আৰু। থকাত অন্য অসুবিধা মানে কি, আৰু আমাৰ এই কাম বন কৰাৰ অলপ অসুবিধা কৰিছে, শ্ৰমিকসকলে অলপ ভয় খাইছে। চাহ বাগিচা, ব্যক্তিগত চাহ বাগিচা আছে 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 আমাৰ আছে, তাৰ মাজতে কৰিছে আৰু। ইমানে ইয়াৰ মানুহ অভ্যস্ত হৈছে বাঘৰ প্ৰতি, মানে খালি পশুধন ক্ষতি হোৱাত ৰাইজে অলপ দুখ পাইছে, অশান্তি পাইছে। 6টা গৰু এই সপ্তাহত মাৰিলে গাঁৱৰে, ছাগলীও তেনেকৈ মাৰিছে। গতিকে বাকীকেইটাও মানুহৰ আগত ওলালে মানুহে ভয় খায়। বন বিভাগে কিবা ব্যৱস্থা কৰিছেনে? বন বিভাগে ব্যৱস্থা কৰিছে, তেওঁলোকে নিৰীক্ষণ কৰি আছে, নজৰ ৰাখিছে, উপায়ো নাই বাকীকেইটানো আৰু। কি ব্যৱস্থা কৰিছে বাগানত? বাগানত পহৰা বুলি নহয়, তেওঁলোকে আহে, আহি পেলাই ৰাইজক অলপ সজাগ থাকিবলৈ কয়। কিন্তু পহৰাৰ ব্যৱস্থা কৰিব লাগে, কিয়নো চাহ বাগিচাত শ্ৰমিক থাকে, শ্ৰমিকৰ মুখামুখি হ'লে আক্ৰমণো কৰিব পাৰে, পহৰাৰ ব্যৱস্থাটো অৱশ্যে লাগে। নাই, সেইটো সম্ভৱ নহয়, ইমান এটা বহল জেগাত বাঘটো এজেগাত নাথাকে। গতিকে ৰাইজে এইটো অভ্যস্ত, ইয়াৰ মানুহ ইমান মানে চিন্তা কৰা নাই, খালি পশুধন ক্ষতি হোৱাটো ৰাইজে এটা অসুবিধা পাইছে, বাঘটো আহিয়ে থাকে ইয়াত। নিশ্চয়কৈ বাঘ ইয়ালৈ আহিয়ে থাকে, কিয়নো যি কামাখ্যা সংৰক্ষিত বনাঞ্চল আছে, এই পাহাৰ আছে, মই দেখুৱাইছোঁ এইটো পাহাৰ, এই পাহাৰৰ লগতে এয়া কলিয়াবৰ চাহ বাগিচা, 14 নম্বৰ বাগান আছে। এই পাহাৰলৈ আহিছিল ধৰক কাজিৰঙাৰ পৰা সন্ধান বা আশ্ৰয়
স্থল বিচাৰি বা খাদ্য সন্ধানত কাজিৰঙা পাই আহিছিল এই বাঘকেইটা। আৰু এই পাহাৰত প্ৰথমে আহিছিল, তাৰপিছত এই দাঁতি কাষৰীয়া যি বাগানলৈ বিচৰণ কৰিবলৈ এই বাঘ তিনিটা আহিছে। আৰু তাৰ লগত এই বাগানৰ আশে পাশে থকা যিখন গাঁও সোণাৰী গাঁও কামাখ্যা গাঁও, এই অঞ্চলটোৰ ৰাইজৰ কিন্তু পোহনীয়া গৰু ছাগলী কিন্তু বাঘে চিকাৰ কৰিছে। ইতিমধ্যে ছটাকৈ গৰু নিধন কৰিছে, ছাগলীও নিধন কৰিছে। বন বিভাগে ইয়াত চেন্সৰ কেমেৰা স্থাপন কৰিছে হয়, কিন্তু এক পহৰাৰ ব্যৱস্থাও কৰিব লাগে, কিয়নো বাগিচাত শ্ৰমিকে কাম কৰি থাকে। কৃত্ৰিম বানত বুৰ গৈছে ৰাজ্যৰ ইখনৰ পিছত সিখন চহৰ। চৌদিশে কৃত্ৰিম বানৰ তাণ্ডৱ, বিজ্ঞানসন্মত নলা নৰ্দমা, উপযুক্ত আন্তঃগাঁথনিৰ অভাৱৰ লগতে জধে মধে অট্টালিকা নিৰ্মাণৰ ফলত এতিয়া কৃত্ৰিম বানে জুৰুলা কৰিছে ৰাজ্যৰ ইখনৰ পিছত সিখন চহৰ। আনকি সময়ত পানী যোৱা নলা পৰিষ্কাৰ নকৰাৰ ফলতে কৃত্ৰিম বানে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে। ইপিনে একাংশ লোকে নলা নৰ্দমাত জাবৰ জোঁথৰ পেলোৱাৰ ফলতো বন্ধ হৈ পৰিছে নলাসমূহ। গুৱাহাটীৰ কৃত্ৰিম বান সৰ্বজনবিদিত, এজাক বৰষুণ দিলে কৃত্ৰিম বানত বিপৰ্যস্ত হৈ পৰে গুৱাহাটীৰ জনজীৱন। বিগত কেইবা বছৰ ধৰি গুৱাহাটীৰ কৃত্ৰিম বানে জুৰুলা কৰি আহিছে মহানগৰবাসীক। কৃত্ৰিম বানৰ ফলত কেইবাটাও অঞ্চলত গৃহবন্দী পৰ্যন্ত হৈ থাকিবলগীয়া হয় বহু লোক। ইফালে গুৱাহাটীৰ লগতে ভয়ংকৰ কৃত্ৰিম বানৰ কবলত পৰিছে এইবাৰ ডিব্ৰুগড় চহৰ। কিছুদিন পূৰ্বে সপ্তাহজোৰা অধিক সময় কৃত্ৰিম বানত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল ডিব্ৰুগড় চহৰত। কৃত্ৰিম বানৰ বাবে স্তব্ধ হৈ পৰিছিল ডিব্ৰুগড় চহৰৰ জনজীৱন। এসপ্তাহৰো অধিক সময় ব্যৱসায়িক বাণিজ্য বন্ধ ৰখাৰ উপৰিও ৰাজপথেৰে বন্ধ হৈ থাকে যান বাহনৰ যাতায়াত। কৃত্ৰিম বানত বুৰ যায় কেইবাটাও কাৰ্যালয়। আনকি কৃত্ৰিম বানৰ ফলত এসপ্তাহে বিদ্যুৎ সেৱা ব্যাহত হোৱাৰ ফলত খোৱা পানীৰ লগতে নিত্য ব্যৱহাৰ্য পানীৰ সংকটত ভুগিবলগীয়া হৈছিল ডিব্ৰুগড় চহৰবাসী। যাতায়াতৰ বাবে ৰাজপথত বা ৰাবাৰ বোট পৰ্যন্ত চলাবলগীয়া হৈছিল। আৰু একেদৰে যোৰহাটতো এতিয়া কৃত্ৰিম বানৰ তাণ্ডৱ। এয়া প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈৰ বাসগৃহ কৃত্ৰিম বানত বুৰ গৈছে। নলা নৰ্দমা বাট পথ পানীৰে একাকাৰ হৈ পৰিছে। কৃত্ৰিম বানেৰে উপচি পৰিছে যোৰহাটৰ পথ উপপথ। যোৰহাটৰ জনজীৱন বিপৰ্যস্ত কৰি তুলিছে বৰ্তমান কৃত্ৰিম বানে। আমি কেইবাটাও দৃশ্য দেখুৱাইছোঁ গুৱাহাটীৰ কৃত্ৰিম বান সৰ্বজনবিদিত, শেহতীয়াকৈ ডিব্ৰুগড়ত সপ্তাহজোৰা বানৰ তাণ্ডৱ। একেদৰে যোৰহাটতো এতিয়া কৃত্ৰিম বানে জনজীৱন বিপৰ্যস্ত কৰি তুলিছে যোৰহাটবাসীৰ। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছোঁ। গৌতম, সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম কোন কোন অঞ্চল বৰ্তমান কৃত্ৰিম বানত প্লাবিত হৈছে যোৰহাটত। হয় নিশ্চয়কৈ জয়ন্ত, সমগ্ৰ যোৰহাট নগৰখনৰ প্ৰায়বোৰ অঞ্চলেই কালি যি বৰষুণ হৈছিলে সেই বৰষুণৰ দ্বাৰা সৃষ্টি হোৱা কৃত্ৰিম বানত প্লাবিত হৈছিলে আৰু জনজীৱন ব্যাহত হৈ প্ৰাত্যাহিক জীৱন যাত্ৰা ব্যাহত হৈ পৰিছিলে। আৰু যিখিনি যিটো তথ্য জিলা প্ৰশাসনৰ তৰফৰ পৰা আমি লাভ কৰিছোঁ সেয়া হৈছে যে 16 তাৰিখৰ পুৱতি নিশা 4 বজাৰ পৰা 5 বজাৰ ভিতৰত, অৰ্থাৎ এঘণ্টাৰ ভিতৰতে 56 মিলিমিটাৰ বৰষুণ হৈছিলে। আৰু 56 মিলিমিটাৰ বৰষুণ সেই এঘণ্টাৰ ভিতৰতে হোৱাৰ বাবেই যোৰহাটত এনেধৰণৰ কৃত্ৰিম বানে অভাৱনীয় ৰূপ লয়। কিন্তু একাংশ চৰকাৰী বিষয়া কৰ্মচাৰী যি কামৰ নমুনা আমি দেখুৱাই ল'ব বিচাৰিছোঁ যে এটিৰোত কালি পানীত ডুব গৈ আছিলে আৰু আজি আমি দেখুৱাইছোঁ যে যিটো নলা আছে, যিটো ড্ৰেইন আছে, সেই লক্ষ্য কৰক জয়ন্ত, সেই ড্ৰেইনৰ পৰা পথলৈ কেনেদৰে পানী আহি আছে। এতিয়া ৰাইজে ভাবিব পাৰে যে যি পানীৰ অভাৰফ্ল' হৈছে, অভাৰফ্ল' হোৱাৰ বাবেই এনেদৰে এই ড্ৰেইনৰ পানী পথলৈ ওলাই আহিছে। আমি দ্বিতীয়টো দৃশ্য দেখুৱাব বিচাৰিম যে যোৰহাটৰ এই তৰাজান অঞ্চলত এটি ৰোডত যিটো ড্ৰেইন নিৰ্মাণ কৰা হৈছিলে, সেই নিৰ্মাণকাৰী সংস্থাই ড্ৰেইনটো কেনেধৰণে আধাতে নিৰ্মাণ কৰি এৰি দিলে আমি দেখুৱাইছোঁ। লক্ষ্য কৰক এই স্থানতে ড্ৰেইনটো নিৰ্মাণ কৰি তেওঁলোকে এৰি দিলে আৰু এৰাৰ পিছত আমি দেখুৱাইছোঁ যে যোৰহাটৰ এটি ৰোডত যেতিয়া বৰষুণ দিয়ে, সেই বৰষুণত এই ড্ৰেইনৰ পানী আহি, এই নলাৰে পানী আহি সমগ্ৰ এটি ৰোডটো উপচি পৰে। আমি দেখুৱাইছোঁ, পুনৰ লক্ষ্য কৰক জয়ন্ত, যে এনেধৰণৰ কাণ্ড কেৱল মাত্ৰ যোৰহাটতে সম্ভৱ। যোৰহাটত চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথো হৈ উঠে বছৰৰ পিছত বছৰ, বহুমহলীয়া পাৰ্কিঙো হৈ নুঠে, যি চক বজাৰ নিৰ্মাণ কৰা হৈছিলে সেয়াও হৈ নুঠে, অৰ্থাৎ যিসমূহ প্ৰকল্প লোৱা হয় সেইসমূহে পূৰ্ণাংগ ৰূপ নাপায়। আৰু আন এটা আমি দৃশ্য দেখুৱাইছোঁ যে যোৰহাটৰ এটিউডৰ দৃশ্য হয় তৰাজান অঞ্চলত, যে তাতে এই ড্ৰেইনটো সম্পূৰ্ণ কৰি তোলা নহ'ল আৰু তাৰ বাবে
বর্তমান এনেদরে ভুক্তভোগী হব লাগিছে এই অঞ্চল এই অঞ্চলের বাসিন্দা অকল এজিপির শীর্ষ বিষয়ববীয় আছে কি কব কেউ যোরহাটতে কি এনে ধরনের ঘটনা সংঘটিত হয় আসলে চাও যা রাতে যা কালি যাক বরষুণ সেই বরষুণ যাকে উদঙাই দিলে যোরহাট নগরের উন্নয়নের ফোপলা স্বরূপ আসলে কালি যাবিত হয়েছে যোরহাট নগরখন আমি নতুন নতুন স্থানত দেখবলে পাইছো যে যোরহাটত এবার কৃত্রিম বানপানী হয়েছে কত আপনি পোয়া নাই সার্কিট হাউসে পোয়া নাই আপনার জে বি কলেজের সম্মুখত এস পি অফিস সম্পূর্ণ ডুবি আছে জেলা উপায়ুক্ত কার্যালয় সম্পূর্ণ ডুবি আছে গতি নতুন নতুন অঞ্চলত এইবার কৃত্রিম বানে ভয়াবহ রূপ ধারণ করেছে আসলে লাখ লাখ টাকা যোরহাট পৌরসভায় হোক অথবা গড় কাপ্তানি বিভাগেই হোক খরচ করে সেই পয়সাখিনি আসলে খরচ করে আছে আপনাদের ইতিমধ্যে কৈছে যে এটা দেন চাও এইখানে দেন আনিছে তার পাশের অংশটো দেন সংযুক্ত করা নাই এই স্থানে আজি আপনি প্রায় আধা কিলোমিটার এক কিলোমিটার আগত আকো ইস্যু আছে আপনি অল্প দিন আগত কৈছে গতি এই দেন এতিয়ালৈকে সংযোজন করা নাই এই পানিখিনি আহি কলৈ যাব সরকারি বিষয়া জনপ্রতিনিধি কোনো এই দৃশ্য সমূহ কিয় দেখা নাপায় যে অকল বতর বরষুণের ওপরে তেওঁলোকে সকলোখিনি দায় জাপি দি তেওঁলোকে দায় খাৰিব বিচাৰিছে এই দৃশ্য সমূহ কি আমি সকলে দেখা পাইছো কিন্তু যিসকলে দেখা পাব লাগে বিভাগীয় বিষয়া জিলা প্রশাসন জনপ্রতিনিধি তেওঁলোকে কিয় দেখা নাপায় আসলে তেওঁলোকৰ অকমান্যতাৰ কাৰণে এই ঘটনা সংঘটিত হৈছে আসলে গড় কাপ্তানি বিভাগে এই ডেমটো নির্মাণ কৰিছিলে এই চোৱা কি কাৰণে এৰি থৈ গ'ল আৰু এই চোৱা এৰি থৈ যোৱাৰ কাৰণে ইয়াৰ গোটেই অঞ্চলটো প্লাবিত হৈ আছে বা সেই যোৰহাট নগৰ পৰাও পানীটো ওলাই যাব পৰা নাই তৰাজান নদীখনলৈ ঠিক সমান্তৰালভাৱে আজি পৌৰসভাখনৰ এইটো হয়তো 15 নম্বৰ ৱাৰ্ড বা 16 নম্বৰ ৱাৰ্ড গৌতম এই মুহূৰ্তত আমি ধন্যবাদ জনাইছো আপোনাক এইটো মাইথান ষ্টিল নহয় অ ওচৰ সুপুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল এইটো মাইথান ষ্টিল নহয় অ ওচৰ সুপুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল জ্ঞানপুৰাকৰ